কি হলো ইয়াত আহি পেলা তোমার মই তাক ভাল পাও এই কারণে মই কালি আইসল তাক নিব আগত ছোৱালী দুই তিনিবার আহি পেলাই গৈছে ইয়ারপরা রাইজে অবগত আছে বলে কিছুমানে জানে কিছুমানে নাজানে আর আজি সন্ধিয়া মই চাই গৈছো যোৱা সময়ত সিহঁতে কিবা কিবি কৰি আছে হাঁহি ধেমালি কিবা কিবি মোৰ কিছু ডাউট হ'ল গৈ পেলাই মই ভিডিঅ' ছেক্রেটেৰী জহিৰুল ইছলাম আৰু আমাৰ ছেকেণ্ড ভিডিঅ' ছেক্রেটেৰী শ্বাহজাহান আলম তাৰপিছত আমাৰ ইয়াৰ আমাৰ মুৰব্বী সাত্তাৰ ভাই আছে অথবা আমাৰ ইয়াৰ ৰাইজে আহিছে ৰাইজে যি ভাল সিদ্ধান্ত লয় সেইটো আমিও লৈছোঁ আৰু আমাৰ আইনগত ব্যৱস্থা যিটো ল'ব লাগে সেইটো আমি ৰাইজৰ পৰা আহ্বান জনাইছোঁ।